উৎসৱৰ বতৰত চোৰৰ চাফাই, দেৰগাঁৱত চিনেমাৰ কাইদাৰে চুৰিকাণ্ড, শিৱসাগৰত চিকিৎসকৰ ঘৰ উদং কৰিলে গভাইত চোৰে, উত্তৰ গুৱাহাটীৰ দিহিং সত্ৰৰ সমীপৰ উদ্যোগত চোৰৰ অভিযান, পোহৰৰ উৎসৱ দীপাৱলীক লৈ ৰাজ্যবাসী ব্যস্ত থকাৰ মাজতেই ৰাজ্যৰ ভিন্ন প্ৰান্তত চোৰে চলাইছে চাফাই অভিযান। প্ৰথমে বলক দেৰগাঁৱলৈ। দেৰগাঁৱৰ এখন সোণৰ বিপণীত প্ৰৱেশ কৰিছে এই দুজন মুখা পিন্ধা ভদ্ৰলোকে। প্ৰথমে বিভিন্ন সোণৰ আ অলংকাৰৰ দাম দৰত ব্যস্ত, কিন্তু তাৰ মাজতেই প্ৰথমৰজনে বাওঁ হাতত লৈছে এখন ৰুমাল আৰু সোঁহাতেৰে কি কাইদাৰে সোণৰ অলংকাৰ ৰুমালখনত ভৰাই পিছৰজনলৈ দি দিছে। চাওকচোন, দেৰগাঁও টাউনৰ নৱচিত্ৰা জুৱেলাৰীত সংঘটিত হৈছে এই ঘটনা। এই দুই ভদ্ৰলোকে এডাল দুডাল নহয় ছডালকৈ সোণৰ চেইন চুৰি কৰি উঠাও হ'ল। এইজনে ছটা চেইন হাতত ৰুমালত ধৰি পকেটত সোমাই দিলে। চাৰিটা সোণৰ চেইন, ছটা প্ৰায় 50 গ্ৰাম মান এনেকৈ ৱজন আছে। টোটেল কিমান লাখ টকাৰ? এইটো 4 লাখ টু 5 লাখ, এইটো 5 লাখ টকাৰ আপোনাৰ মানে ইয়াৰ পৰা লৈ গৈছে জুৱেলাৰী লৈ গৈ। এইবাৰ বোলক শিৱসাগৰৰ বিক্ৰমপুৰ চাৰিআলিলৈ। শিশুৰোগ বিশেষজ্ঞ শ্ৰীমন্ত লাহনৰ বাসগৃহৰ বাহিৰত এইদৰে পাইচাৰি কৰিছে এইটো চোৰে। CCTVত বন্দী হৈছে চোৰৰ চেহেৰা, আৰু এই চোৰেই খিৰিকীৰ গ্ৰিল কাটি প্ৰৱেশ কৰি লণ্ড বন্ধ কৰিলে সমগ্ৰ ঘৰ। প্ৰায় 20 লাখ টকাৰ সোণৰ গহনাৰ লগতে নগদ টকা লুটি লৈ যায় এই চোৰৰ নেতৃত্বত অহা পাঁচজনীয়া দলটোৱে। 8:15 আমি যেতিয়া ঘৰলৈ আহিছোঁ, 5 বজাত ওলাই গৈছিলোঁ টাউনলৈ। ঘূৰি আহি যেতিয়া ঘৰ পালোঁ, গোটেই বয় বস্তুবোৰ চলাত কৰি থৈছে বেডৰুমত, মানে গড্ৰেজ চডেজ ভাঙি মেলি। আৰু পিছত দেখিছোঁ যে কাষৰ খিৰিকীখন ভঙা আছে, আৰু সোণৰ বস্তুখিনি লৈ গ'লোঁ চব, পইচা উলিয়ালে 30,000 টকা। ইফালে উত্তৰ গুৱাহাটী দিহিং সত্ৰ PD বেম্বো উদ্যোগতো চোৰে লুটপাত চলায়। প্ৰায় 7 লাখ টকা মূল্যৰ 30টা মটৰ আৰু কাটাৰ মেচিন চুৰি কৰি নিয়ে চোৰৰ দলে। চুৰিকাণ্ডৰ পিছতে এতিয়া বন্ধ হৈ আছে উদ্যোগটো। মোৰ যোনটো ব্যৱহৃত পাৱাৰ লুমত মটৰকেইটা দেখিছোঁ যে য'ত আছিল মটৰকেইটা নাই, মটৰ প্ৰায় 30টামান হ'ব, আৰু লগতে কাটাৰ আছিল যিবিলাক আমি স্পেয়াৰ পাৰ্টছ হিচাপত ব্যৱহাৰ কৰোঁ। কাৰণ স্পেয়াৰ পাৰ্টছটো পাবলৈ হ'লে আমাৰ ইণ্ডিয়াত নাপায়, সেইটো ভিয়েটনাম নহ'লে চাইনাৰ পৰা আনিব লাগে। সেইকাৰণে আমি স্পেয়াৰ পাৰ্টছখিনি যথেষ্ট হিচাপে আমি মজুত ৰাখিছিলোঁ, কিবা বেয়া হ'লে যাতে লগে লগে আমি লগাই পেলাই প্ৰডাকশ্যনটো কৰিব পাৰোঁ। আৰু যিখিনি বস্তু লৈ গ'ল সেই বস্তুখিনি তাৰমানে এতিয়া মই সেইখিনি পৰিপূৰ্ণ কৰিবলৈ হ'লে আকৌ মই 6-7 বছৰলৈ পিছুৱাই যাব লাগিব। গতিকে উৎসৱৰ বতৰত সাৱধান হওক, দেৱালী আনন্দৰ মাজতে নিজৰ ঘৰখন আৰু সা সামগ্ৰীৰ ওপৰত নজৰ ৰাখক। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।